Hey everyone, welcome and welcome back to my channel. কি খবৰ আপোনালোকৰ আশা কৰো সকলোৱে ভালে আছে আজি দেখিবলৈ পাইছে মই এটা পাৰ্টি মেকআপ লুক ক্ৰিয়েট কৰিছো যেহেতু ব্ৰাইডাল সিজন আহি আছে আৰু পাৰ্টি মেকআপ সবৰে প্ৰয়োজন হয় তো হেতু ভাবি পেলাই মই আজি মেকআপটো কৰিছো ভিডিওটো স্কিপ নকৰাকৈ শেষলৈ চাই থাকিব প্ৰথমে মই এমৰলেছ ময়শ্চাৰাইজাৰ এপ্লাই কৰিছো মোৰ ফেছত যেহেতু মোৰ স্কিনটো বহুত বেছি ড্ৰাই আপোনালোকৰ স্কিনৰ একৰ্ডিংলি ময়শ্চাৰাইজাৰ এপ্লাই কৰিব পাৰে নেক্সট মই ইউজ কৰিছো মেকআপ ফিক্স প্লাস প্ৰাইমাৰ হিচাপে আৰু আপোনালোকে যিকোনো প্ৰাইমাৰ ইউজ কৰিব পাৰে নেক্সট মই ইউজ কৰিছো ফৰ এপ্টিটিউড কনসিলাৰ পেলেট মোৰ যিবোৰ ডাৰ্ক সাৰ্কেল পিগমেন্টেশন আৰু ট্যানিং আছে সেইবোৰ হাইড কৰিবৰ কাৰণে মই ফৰ এপ্টিটিউড ডাৰ্ক কনসিলাৰ এটা ইউজ কৰিছো এতিয়া মই সেম ব্ৰেণ্ডৰ ফাউণ্ডেশ্যন ইউজ কৰিছো আৰু এইটো হৈছে ফৰকাফিটো লগোৱাৰ লগালগ বহুত বেছি বগা যেন লাগিলেও যেতিয়া মই ব্লেণ্ড কৰিছো মোৰ স্কিন টোনটোৰ লগত মিলি গৈছে আপোনালোকেও নিজৰ স্কিন টোনটোৰ লগত মিলাকে সদায় ফাউণ্ডেশ্যন এপ্লাই কৰিব নহলে মেকআপটো বহুত পেচি লাগিব পাৰে দেখিবলৈ বহুত বেছি বেয়া দেখি ফাউণ্ডেশ্যন মই সেই সেম ব্লেণ্ডাৰে ব্লেণ্ড কৰিম আপোনালোকে ব্ৰাছেৰেও কৰিব পাৰে খালি চাব ব্লেন্ডিং যেতে ভাল হয় আৰু যোনবোৰ বিগিনাৰ হয় মই ৰেকমেন্ড কৰিম ব্ৰাছ ইউজ কৰাতকৈ ব্লেন্ডাৰ ইউজ কৰিব ব্লেন্ডাৰে এটা আপোনালোকক স্মুথ আৰু নেচাৰেল লুক দিব আৰু ইউজ কৰিবলৈ বহুত ইজি হয় দেখিছেনে মোৰ ফাউণ্ডেশ্যন অলৰেডি ব্লেন্ডিং হৈয়ে গ'ল আপোনালোকে ব্লেন্ডাৰ ইউজ কৰিব পাৰে মাজে মাজে হেপী অলপমান ডিষ্টাৰ্ব কৰিছে বাৰু বাট একো নাই হিও মই মেকআপ কি কৰিছোঁ চাবলৈ আহিছে এতিয়া মই কণ্ট্ৰোল কৰিম আৰু কণ্ট্ৰোল কৰিবলৈ মই সেম পেলেটৰ পৰা ডাৰ্ক কনসিলাৰ এটা ইউজ কৰিছোঁ মই কণ্ট্ৰোলিঙৰ কাৰণে 2 বা 3 সেট ডাৰ্ক কনসিলাৰ ইউজ কৰিছোঁ মোৰ স্কিন টোনটোৰ হিচাপত আপোনালোকেও নিজৰ স্কিন টোনটো অনুযায়ী 2 বা 3 সেট ডাৰ্ক ইউজ কৰিব বহুত বেছি ডাৰ্ক নকৰিব তেতিয়া কি হ'ব গোটেই মেকআপটো গোটেই বেছটো লেতেৰা হৈ যাব পাৰে আৰু ক্ৰীম কণ্ট্ৰোলিং কৰিলে সদায় সাৱধান যাতে বেছটো লেতেৰা নহয় কাৰণ বেছটো এবাৰ লেতেৰা হৈ গ'লে আকৌ আপোনালোকে নতুনকৈ সেইবোৰ ফাউণ্ডেশ্যন কনসিলাৰ কাৰেক্টিং কৰিব লাগিব যিসকলে মোৰ মেকআপ ভিডিঅ'ছ প্ৰায়ে চাই সেইসকলে জানেই মই লৰিয়েলৰ কনসিলাৰ ইউজ কৰিছোঁ আৰু এইটো মোৰ খুব বেছি ফেভৰেট হয় আপোনালোকে ইউজ কৰিব পাৰে বহুত বেছি ভাল আৰু শেড নম্বৰটো মই তলত মেনশ্যন কৰি দিম আৰু ফেচটো হাইলাইট কৰিবৰ কাৰণে মই হাই পইণ্টত লগাইছোঁ কনসিলাৰটো আপোনালোকে দেখিবলৈ পাইছে অলৰেডি আৰু এতিয়া মই ব্লেণ্ডাৰে ব্লেণ্ড কৰিম এতিয়া মই সুইচ বিউটিৰ লিপষ্টিক এজ এ লিকুইড ব্লাছাৰ হিচাপে ইউজ কৰিছোঁ যেতিয়া মোৰ হাতত ব্লাছাৰ নাথাকে তো মই এনেকৈ লিপষ্টিকেৰে ব্লাছাৰ বনাওঁ আৰু দেখিবলৈ পাইছেনে ইমান ধুনীয়া লাগিছে মই ক্ৰীম আৰু লিকুইড ব্লাছাৰ বেছি ভাল পাওঁ পাউডাৰ ব্লাছাৰতকৈ পাউডাৰ ব্লাছাৰে অকণমান আৰ্টিফিচিয়েল লুকটো দিয়ে আৰু ক্ৰীম বা লিকুইড ব্লাছাৰে আপোনাক এটা ফ্ৰেছ নেচাৰেল লুক দিয়ে সেইটো কাৰণে নেক্সট মই ইউজ কৰিছোঁ হোলা ব্ৰঞ্জাৰ আপোনালোকে মোৰ আগৰ ভিডিঅ'টো দেখিবলৈ পাইছে আৰু কণ্ট্ৰোলিঙৰ কাৰণে মই খুবেই ভাল পাওঁ এইটো আৰু প্ৰায় মোৰ ভিডিঅ'ত মই কৰোঁৱেই এইটোৰে কাৰণ মই বেলেগ কণ্ট্ৰোল মই ভালে নাপাওঁ তো সেইটো কাৰণে গোটেই ফেচটো কণ্ট্ৰোলিং কৰিছোঁ নেক্সট মই কে বিউটিৰ পাউডাৰ ইউজ কৰিছোঁ আৰু আপোনালোকে যোনে চাই মোৰ ভিডিঅ' সিহঁতে জানিবই মই কিমান ভাল পাওঁ নেক্সট মই NYXৰ ব্ৰাউ জেল ইউজ কৰিছোঁ আৰু এইখন আইশ্বেডৰ প্লেটৰ মই ডাৰ্ক ব্ৰাউন কালাৰৰ আইশ্বেডটো লৈ পেলাই মই ব্ৰাউটো ফিল কৰিছোঁ এতিয়া কালাৰ পাৰৰ মই লাইনাৰ ইউজ কৰিছোঁ কাজল লাইনাৰ আৰু সেইটো গোটেই আইলিডত লগাই মই স্মাচ কৰিম ব্ৰাছেৰে
এতিয়া মই সুইচ বিউটিৰ আইশ্যাডো প্লেটৰ পৰা ডাৰ্ক ব্ৰাউন কালাৰৰ আইশ্যাডোটো লৈ মোৰ গোটেই আইলাইডত লগাম এইটো তলতো মই এই সেম কালাৰ ইউজ কৰিছো ইনাৰ কলাৰ আৰু ব্ৰা বনত মেকৰ হাইলাইটাৰ ইউজ কৰিছোঁ অকণমান চকুতে হাইলাইট কৰিবৰ কাৰণে এতিয়া মই হুডা বিউটিৰ আইশ্যাডো প্লেটৰ পৰা ব্ৰাউন কালাৰৰ চিমাৰটো এপ্লাই কৰিছোঁ মোৰ আইলিডত চুকাৰৰ মই লিপ লাইনাৰ ইউজ কৰিছোঁ আৰু গোটেই লিপটো ফিল কৰিছোঁ নেক্সট মই সুইচ বিউটিৰ লিপষ্টিকটো এপ্লাই কৰিছোঁ আৰু সেইটো জানেই মই কিমান ভাল পাওঁ আৰু কালাৰটো ইমান ধুনীয়া এতিয়া মেকৰ হাইলাইটাৰে মই গোটেই ফেচটো হাইলাইট কৰিছোঁ মোৰ লুকটো অলমষ্ট কমপ্লিট আপোনালোকে দেখিবলৈ পাইছে আই মেকআপটো ইমান ধুনীয়া হৈছে আপোনালোকে বাৰু কেনেকুৱা পাইছে মোক কমেণ্ট কৰি জনাবচোন যদি ভাল পাইছে তেতিয়া লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব তেতিয়া মোৰ ভিডিঅ' আহিলে আপোনালোকে ন'টিফিকেশ্যন পাই যাব এতিয়া অকণমান মই আইলিডত ব্লেক আইশ্যাডো এড কৰিছোঁ অকণমান আইটো ইনটেন্স কৰিবৰ কাৰণে দেখিবলৈ পাইছে সো এইটোৱে হৈছে আজিৰ ফাইনেল লুকটো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব মোৰ ভিডিঅ'ৰ পৰা যদি আপোনালোকে কিবা শিকিব পাৰিছে মোৰ ভাল লাগিব লগতে লুকটো কেনেকুৱা পালে মোক কমেণ্ট কৰিব নাপাহৰিব যদি ভাল পাইছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত টিল দেন বাই বাই